এই মুহূৰ্তত অসম টুডেৰ দৰ্শকসকলক দিবলৈ ওলাইছো এটা গুৰুত্বপূৰ্ণ খবৰ। যি সময়ত কেন্দ্ৰ তথা ৰাজ্য চৰকাৰে ক্ৰীড়াৰ প্ৰতি অধিক গুৰুত্ব প্ৰদান কৰি আহিছে, যি সময়ত অসমৰ অন্যান্য জিলাৰ খেলুৱৈসকলে যথেষ্ট সা সুবিধা লাভ কৰি ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত খেলিবলৈ সক্ষম হৈছে, তেনে সময়তে প্ৰায় 29 লাখ টকা খৰচ কৰিও পুনৰ নিৰ্মাণ কৰা এখনি খেলপথাৰ বৰ্তমান হাবি জংঘলেৰে পৰিপূৰ্ণ হৈ থকা দৃশ্যই সচেতন মহল তথা ক্ৰীড়াপ্ৰেমীসকলক চিন্তিত কৰি তুলিছে। আৰু এই খেলপথাৰখন হৈছে বিদ্যালয়খনৰ লগতে থকা 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে থকা কাৰ্বি আংলং জিলাৰ বকলিয়া ঘাট উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰ। উল্লেখযোগ্য যে খেলপথাৰখন উন্নয়নৰ নামত কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদে 21 লাখ আৰু মুখ্যমন্ত্ৰী সমগ্ৰ গ্ৰাম্য উন্নয়ন যোজনাৰ পৰা 8 লাখ টকা মুঠ 29 লাখ টকা ব্যয়েৰে খেলপথাৰখন পুনৰ নিৰ্মাণ কৰিছিল, যদিও হাবি জংঘলেৰে পৰিপূৰ্ণ খেলপথাৰখনৰ বৰ্তমানৰ অৱস্থাই উদীয়মান খেলুৱৈ তথা ছাত্ৰ ছাত্ৰীসকলক খেলৰ অনুশীলনৰ পৰা বঞ্চিত কৰি ৰাখিছে। বৰ্ষত এই বকলিয়াঘাট উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰখন খেলিব উপযোগী হোৱাকৈ প্ৰায় 29 লাখ টকা খৰচ কৰাৰ পিছত বৰঞ্চ খেলিব পৰা উপযোগী হোৱাতকৈ অন্যথা জোপোহা হাবিৰে পৰিণত হোৱা আমাৰ পৰিলক্ষিত হৈছে। আপোনালোকে দেখা পাব ইয়াত যিখিনি অঞ্চল হাবি জংঘল মোকলাই ৰখা হৈছে, এই অঞ্চলখিনি আমি বকলিয়াঘাট আঞ্চলিক ছাত্ৰ সন্থাই ৰাইজৰ দান বৰঙণি তুলি পেলাই পৰিষ্কাৰ কৰিছোঁ। প্ৰায় 20 লাখ টকা 21 লাখ টকা আপোনাৰ স্বায়ত্তশাসিত পৰিষদৰ পুঁজিৰ পৰা আৰু 8 লাখ টকা মুখ্যমন্ত্ৰী বিশেষ ক্ৰীড়া পুঁজিৰ পৰা অৱদান হিচাপে আগবঢ়োৱাৰ পিছতো এই খেলপথাৰখন খেলিবৰ বাবে উপযোগী হৈ নুঠিল, বৰঞ্চ আপোনালোকে প্ৰত্যক্ষ কৰিলে দেখা পাব সম্পূৰ্ণ হাবি জংঘলৰে ভৰপূৰ হৈ পৰিছে, গৰু ছাগলীও ইয়াত এৰাল দিয়া হৈছে। এই ঘটনাটো উচিত তদন্ত কৰি অতি শীঘ্ৰে দোষীক উচিত বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু দোষীক শাস্তি প্ৰদান কৰি এই খেলপথাৰখন পুনৰ খেলিব পৰাকৈ নিৰ্মাণ কৰাৰ দাবী জনাইছো। কাৰ্বি আংলঙৰ পৰা ৰবীন বৰুৱাৰ ৰিপৰ্ট, অসম টুডে'।